যে আমাৰ ৰাজ্য আমাক উভতাই লাগে, যে আমি যি ধৰণে জনজাতিকৰণৰ বিচাৰিছো য'ত থাকিব লাগিব ৰাজনৈতিক অধিকাৰ, ভূমিৰ অধিকাৰ, শৈক্ষিক অধিকাৰ, সামাজিক অধিকাৰ, ৰাজনৈতিক অধিকাৰৰ পৰা আৰম্ভ কৰি সকলো সাংবিধানিক যি অধিকাৰ, সেই অধিকাৰ আমাৰ সুনিশ্চিত হ'ব লাগিব। কোনো কাৰণতে আমি আমাৰ ৰাজনৈতিক অধিকাৰ নথকা আমি জনজাতিকৰণৰ মৰ্যাদা আমি গ্ৰহণ নকৰোঁ, এইটো কথা আমি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ স্পষ্টভাৱে জনাই দিছো। আৰু শেহতীয়াভাৱে যদি তেওঁলোকে পুনৰ জনজাতিকৰণৰ নামত আকৌ শ্ৰেণী বিভাজন কৰি আমাক যদি আকৌ দ্বিতীয় শ্ৰেণীৰ জনজাতিকৰণ কৰিব বিচাৰে, তেতিয়াহ'লে এই জনজাতিকৰণ আমি কেতিয়াও গ্ৰহণ নকৰোঁ।